এই মুহূর্তত মেট্রিক আর উচ্চতর মাধ্যমিকৰ লগতে সকলো ছাত্র-ছাত্রীৰ বাবে আহিছে বি ব্রেকিং নিউজ। ছাত্র-ছাত্রীসকলৰ বাবে আহিছে ভয়ংকৰ খবৰ, আকৌ আহিল ডাঙৰ বিপদ, কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে। ছেপ্টেম্বৰত খুলিবনে নাই স্কুল কলেজ, মেট্রিক আর উচ্চতর মাধ্যমিক উত্তীর্ণই পাব 10,000 কোটি টাকা। সবিশেষ এই ভিডিওটোৰ মাধ্যমেৰে জনাব বিচাৰিছো। আহক আজিৰ ভিডিওটো আৰম্ভ কৰো। আৰম্ভণিতে এটি অনুৰোধ, যিসকল বন্ধু বান্ধৱীয়ে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্রাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি দিয়া ভিডিওৰ নটিফিকেশ্যন সঠিক সময়ত লাভ কৰিব পাৰে। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো। ইতিমধ্যে শিক্ষামন্ত্ৰী ৰমেশ পেগুৱে ঘোষণা কৰিছিল 1 ছেপ্টেম্বৰৰ পৰা পৰ্যায়ক্ৰমে খোলা হ'ব ৰাজ্যৰ স্কুল কলেজ। ইয়াৰ বাবে 2 এদিনৰ ভিতৰতে প্ৰকাশ কৰা হ'ব শিক্ষানুষ্ঠান খোলাৰ এছঅপি। কিন্তু ইয়াৰ মাজতে আহিছে এক ভয়ংকৰ খবৰ, ছেপ্টেম্বৰ অক্টোবৰত কৰোণাৰ তৃতীয় লহৰে ভয়ংকৰ ৰূপ ধাৰণ কৰিব আৰু এই ভাইৰাছে শিশুলৈ আনিব পাৰে ভয়ংকৰ বিপদ। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ প্ৰতিবেদনত উদ্বেগজনক তথ্য। জানিব পৰা অনুসৰি শিশুসকলৰ বাবে অধিক ভাবুকি কঢ়িয়াই আনিব এই কোভিড সংক্ৰমণে। 4-5 লাখলৈকে দৈনিক বৃদ্ধি পাব শিশুৰ আক্ৰান্তৰ সংখ্যা। ইপিনে 12 বছৰ ঊৰ্ধৰ ছাত্ৰ ছাত্ৰীৰ বাবে কোভিডৰ প্ৰথমটো ভেকচিন অনুমোদন লাভ কৰিছে আৰু শীঘ্ৰে প্ৰদান কৰা হ'ব জাইডাছ কেডিলাৰ কোভিডৰ ভেকচিন। কিন্তু 3 বছৰ ঊৰ্ধৰ ছাত্ৰ ছাত্ৰীৰ বাবে ভেকচিনৰ পৰীক্ষণৰ কাম এতিয়াও সম্পন্ন হোৱা নাই। গতিকে এনে পৰিস্থিতিত স্কুল কলেজসমূহ খোলাটো কিমান যুক্তিসংগত তাক লৈ এতিয়া উত্থাপন হৈছে প্ৰশ্নৰ। এইবাৰ জনাব বিচাৰিছো ছাত্ৰ ছাত্ৰীৰ বাবে আন এটা গুৰুত্বপূৰ্ণ খবৰ, 10ম উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীয়ে পাব 10,000 কোটি টকা। ইয়াৰ বাবে এক জলপানীৰ আঁচনি মুকলি কৰিছে অইল ইণ্ডিয়া লিমিটেডে। ইয়াৰ আবেদন প্ৰক্ৰিয়া সম্পৰ্কে এতিয়াও তথ্য লাভ কৰিবলৈ সক্ষম হোৱা নাই আৰু আবেদন প্ৰক্ৰিয়া মুকলি কৰাৰ লগে লগে ভিডিঅ'ৰ মাধ্যমেৰে আমি জনাই দিম।